নমস্কাৰ, মই মুন্মী। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গাড়ীৰ পৰা। ৰাজ, মই আৰু দেউতাক আহি আছোঁ BSNLৰ অফিচলৈ। অলপ কাম আছিল, দেউতাকৰ যিহেতু বন্ধ আৰু ইভাগেতো সময় নাপায়, সেইবাবে ভাবিলোঁ কামখিনি কৰি লওঁ। তাৰ পাছতে কাষতে আছে এখন পাৰ্ক, আনন্দৰাম বৰুৱা উদ্যান আছে, আৰু তাতে ভাবিলোঁ ৰাজক অকণমান খেলাই লওঁ, কাৰণ সি খেলিবলৈ নাপায় বা ওলাই আহিবলৈ নাপায় বৰ বেছি। আৰু ৰাজে প্ৰথমবাৰৰ বাবে এই পাৰ্কখনলৈ আহিছে, এইখন বুলিয়ে নহয়, তাক য'ত খেলা ধূলা বস্তু পোৱা যায় সৰু ল'ৰা ছোৱালীক ক'তোৱে নিয়া হোৱা নাছিল। আৰু এইখনলৈ আহি তাৰ মনটো বহুত বেছি ভাল লাগিল, কাৰণ অকণমানি ল'ৰা ছোৱালী দেখিছে খেলি আছে ধুনীয়াকৈ, আৰু সিও অকলে অকলে খেলিবলৈ চেষ্টা কৰিছে। এয়া চাওক, আমি যিমান পাৰোঁ সিহঁতক সময় দিবলৈ চেষ্টা কৰিব লাগে এনেকুৱা বয়সত, যিহেতু সিহঁতৰ এতিয়া। এইখিনিতে আৰু এটা কথা শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত, এই পাৰ্কখনৰ লগত আমাৰ বহুত বেছি ভাল লগা মুহূৰ্ত কিছুমান জড়িত হৈ আছে। মানুহৰ জীৱনত ভাল লগা বেয়া লগা থাকে নহয় জানো, আৰু এই পাৰ্কখনৰ লগত মোৰ বহুত বেছি ভাল লগা মুহূৰ্তবোৰ জড়িত হৈ আছে। যদিহে সময় হয়, কেতিয়াবা সময় আহে পুৱাৰ, তেতিয়াহ'লে নিশ্চয় আপোনালোকক জনাম কি মোৰ ভাল লগা মুহূৰ্ত জড়িত হৈ আছে। লায়ন ভৌ ভৌ নহয়, কুকুৰ বুলি ভাবিছে সি। এইটো লায়নহে হয় নাই, মই না। হাই হাই ৰাজ, এফালে মই ভিডিঅ' কৰিছো, হাই কোৱা। হয় নাই, মৰম লাগিছে নেকি? কাণখনো চুই চাইছে, কাণ কোনখন লায়নটো? অঁ সেইখন চুই কিবা লাগিছে তাৰমানে, গম পালা? হবনে ভৰি কোনটো লায়নটো ভৰি কটা? অঁ সেইটো মুখখন কোনখন লায়ন? এইফালে আছে ন, গুড বয়, জানিছা দেই। হাই কৈ দিয়া, হাই মই ৰাজ। হৈ গ'ল হৈ গ'ল, হা উঠা। ই লায়নক তলৰ পৰা চাইছে আৰু এবাৰ, চুমি দেখাই দিয়া। হৈ গ'ল, আমি লায়ন চালোঁ কৈ দি, আমি লায়ন চালোঁ। এইটো টাইগাৰ, টাইগাৰ চাবাগে না, টাইগাৰ আছে। ও টাইগাৰ দেখিছা? ও তো টাইগাৰ, পাপাই ল'ব, পাপা লোৱা কৈ দিয়া। এইফালে দিয়া হ'ব টাইগাৰ, হয় নাই বাবা? চুই চাইছা নি? হেনো, অঁ ভৌটো মাতিছে, অঁ কেনেকৈ মাতিছে? পানী এফালে খাই দিয়া, তলত পৰিলে কি হ'ব? বহি দিলে, আহা শুনিয়ালে হা, পাপা ফটো মাৰো গৈছে নহয়। ঘৰত উঠে যে সি, ঘৰত উঠি থাকে নাই? অ যাওঁ বলা, যোৱা নে? মই না সঁচাকে, অ পাপালে চোৱা, শুন পাপালে চাই দিয়া, ফটো মাৰিছে, এইটো চোৱা, মাৰা মাৰা। বহিলে ফটো মাৰিবলৈ আমাৰ ধুনীয়া বহি লৈছে ন, হাই কৈ দিয়া, গুড বয়, ইমান ধুনীয়া ফুলখিনি নবহে, শুন বহু বহু। অ কৃষ্ণ, নমো নমো, চোৱা নমো কৰিছে, চোৱা ৰাজে আমাৰ নমো কৰিছে, ইমান ধুনীয়াকে গোটাই থৈছো প্ৰাৰ্থনা। অ সেইফালে শিৱ দৌলটো দেখিছে, গম পালা?
অ বহুনি হুদি হুদি লছে বহুনি আহা বহিবা মই বহাই দিম দে মই বহুনি হুদি লছলা নি হাই কইলি হাই মরাস মরাস আজ পাপাই ফটো মিংছে দেখিছা না এরকম কিবা খালে গম পালা জানো মোহ নে কি নামি নামি কৰিব এটা নামিবা যোৱা কৃষ্ণ কৰিছে দেখিছা নমু নমু দেখিলে নমু নমু এডোখৰত থাকিলে নমু নমুয়ে হৈ থাকিব এতিয়া দৌলটো দেখি ধুনীয়াকৈ দেখি আছে আকৌ চোৱা আকৌ শুই ল'লে নমু নমু কৰিবলৈ বা ধূপ ঘূৰালে ধূপ ঘূৰালে ইমান ভাল লাগে নে তোমাক নমু নমু হ'ল লৈ যে তাৰ মনটোকে ভাল লাগিলে হয় না শুন হয় না শুন নিচিনাই কয় সি হেৰি কৰা নিচিনাই কয় এনেকৈ ঘূৰিব পাৰিব নাই নোৱাৰিব ন ভাল পাইছে এইটো ঘূৰাই পৰিবা শুন চাবা দেই পেট কমাবলৈ গৈছিলা তোমাৰ সেইটো মাৰিলে পেট কমিব নেকি অ পেট ভাগে নি শুনো দুখ পাবা ইও চাইছে তন্ন তন্ন কৰি গম পাইছা নাই তাক চোৱা দেই গাত কিবা কিবি কৰে বোলে কৰা আহা শুন তুমি ইয়ালে আহা পাপা তাত কৰক আহা তুমি ইয়াত পাপা কৰা তাক মাতি লোৱা আকৌ তুমি এনেকে কৰিবি দে দে সি কৰিব আহা সি কৰিব এতিয়া চোৱা চোৱা কেনেকে উঠিছে চোৱা দুখ পাবা ভৰিত ন পাপা প্ৰটেকশ্যন নাই দে একো আজি দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মেমৰি হিচাপে অকণমান থাকি যাওক বুলিও ভাবিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ সঁচাকৈ সেউজীয়া মাজত যদি থকা হয় মনটো কিবা এটা ভাল লাগি যায় নহয় জানো আৰু এইফালে কুঁহিয়াৰ পেৰি আছে তাতে ভাবিলোঁ দুয়ো জানে এগিলাচ এগিলাচ খাই ঘৰলৈ আৰু মোৰ ভিডিঅ'টো ইমানে আছিল ভাল লগা মুহূৰ্তটো শ্বেয়াৰ কৰিলোঁ আজি মেচিন কুঁহিয়াৰ পেৰা মেচিন দেখিলা কৈ দিয়া আকৌ